নমস্কার স্বাগতম ইয়া হইছে দ্রুত সংবাদ স্টুডিওত মই প্রাঞ্জল নীট পরীক্ষার কেলেঙ্কারিক লৈ কঠোর উচ্চতম ন্যায়ালয় তদন্তকারী সংস্থা সিবিআই স্টেটাস রিপোর্ট দাখিল করবলৈ নির্দেশ আদালতৰ প্রশ্ন কাকত ফাটিল সন্দৰ্ভত সকলো তথ্য বিচাৰিলে নেশ্যনেল টেষ্টিং এজেন্সিৰ পৰা পুনৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ পক্ষত উচ্চতম ন্যায়ালয় 11 জুলাইত পুনৰ শুনানি কলিয়াবৰ হাতীপুৰাত অঘটন বাহনী পানীত পৰি এজনৰ সলিল সমাধি ৰজনী বৈষ্ণৱ নামৰ লোকজনৰ সলিল সমাধি নাৱৰ পৰা বাহনী পানীত পিছলি পৰে লোকজন ইটাভাটাত শ্ৰমিক ৰূপে কৰ্মৰত আছিল লোকজন জম্মু কাশ্মীৰত সেনাৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণ সেনাৰ এটা কনভয়ৰ ওপৰত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ উগ্ৰপন্থীৰ আক্ৰমণত নিহত হয় চাৰি সেনা জোৱান লগতে আহত হয় আন ছজন সেনা জোৱান জম্মু কাশ্মীৰৰ কাঠুৱা জিলাৰ মাছিৰিত এই ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ বশিষ্ঠত চাঞ্চল্যকৰ ঘটনা বশিষ্ঠৰ বৰপথাৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত নিতুল ডেকা নামৰ এজন কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতি যোৱাৰ সময়তে আক্ৰমণ কৰে দুৰ্বৃত্তই লোকজনৰ মুখমণ্ডলকে ধৰি শৰীৰৰ কেইবা ঠাইতো চোকা অস্ত্ৰৰে আক্ৰমণ কৰিয়ে পলায়ন কৰে দুই দুৰ্বৃত্তই দক্ষিণ কামৰূপৰ নগৰবিৰাত শিয়াল হত্যা কৰাৰ অপৰাধত আটক দুজন লোকক বানপানীত উটি অহা আশ্ৰয়হীন এটা শিয়াল মৰিয়াই মৰিয়াই হত্যা কৰিছিল দুই যুৱকে শিয়ালটো হত্যা কৰাৰ ভিডিঅ' ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত ধৃত দুই যুৱক মালিবাৰী সত্ৰৰ আবু বক্কৰ ছিদ্দিক আৰু মালিবাৰী এণ্টিগাঁৱৰ ইনামুল হক দুধনৈৰ ছাত্ৰপৰা নৃশংস হত্যাকাণ্ড ভতিজাকে হত্যা কৰিলে নিজ পেহীয়েকক ডায়েৰীৰ অন্ধবিশ্বাসৰ বাবে হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ মৃত মহিলাগৰাকীৰ কন্যাৰ থানাত আত্মসমৰ্পণ ঘাতক প্ৰকাশ কৌৰৰ কোকৰাঝাৰ চহৰৰ জে ডি ৰোডত ধন লুটৰ ঘটনা ৰেঞ্জাৰ নৰেশ বসুমতাৰীৰ ধন লুট দুৰ্বৃত্তৰ ৰখাই থোৱা এখন স্কৰ্পিঅ' বাহনৰ পৰা দুৰ্বৃত্তই লুটি নিলে নগদ 2,30,000 টকা জি এম চি এইচৰ পৰা সন্ধানহীন এজন ৰোগী সন্ধানহীন যুৱকজন ওদালগুৰিৰ হাতীগড় চাহ বাগিচাৰ বিৰচা কেৰকটা 4 জুলাইত পৰিয়ালৰ লোকে জি এম চি এইচলৈ আনিছিল মুখপথিৰ যুৱকজনক চামগুৰিৰ মাগুৰমাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী ই ৰিক্সাৰ খুন্দাত নিহত এটি কিশোৰ নিহত কিশোৰটি ছাদিকুল ইছলাম দুৰ্ঘটনাৰ সময়ত ঘৰৰ চৌহদত খেলি আছিল কিশোৰটিয়ে আন এক বিপদত ডিফু মেডিকেল কলেজ হস্পিটেলৰ এনাষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ মৃদুপৱন নাথ চাকৰিৰ পৰা নিলম্বনৰ পাছত এইবাৰ চি এম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব পাৰে চিকিৎসকজন অৰুণাচলত মৃত্যু ডবকাৰ দুজনকৈ শ্ৰমিকৰ অকাল মৃত্যু নিজামুদ্দিন আৰু ফয়জুৰ ৰহমানৰ নিজামৰ ঘৰ ডবকাৰ দীঘল জাৰণিত ফয়জুৰৰ ঘৰ উদমাৰী গাঁৱত শৌচাগাৰৰ টেংকীৰ নিৰ্মাণৰ সময়তে দুয়োৰে মৃত্যু গুৱাহাটীৰ পৰা অপহৃত দুই যুৱতীক বিহাৰত উদ্ধাৰ বিহাৰৰ অপহৰণকাৰীৰ কবলৰ পৰা উদ্ধাৰ দুয়োকে ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰে দুয়োকে 28 জুনত গুৱাহাটী ষ্টেচনৰ পৰা অপহৃত হৈছিল দুয়োগৰাকী যুৱতী গুৱাহাটী মহানগৰীত শিশু ধৰ্ষণৰ ঘটনা হাতীগাঁৱত 9 বছৰীয়া শিশুক ধৰ্ষণ লম্পট বৃদ্ধৰ আৰক্ষীৰ জালত লম্পট আয়ু আলী চৌধুৰী হাতীগাঁৱৰ পূৰ্বে শনিবাৰে কটাহবাৰীতো সংঘটিত হৈছিল কিশোৰী ধৰ্ষণৰ ঘটনা মহানগৰীৰ মালিগাঁৱৰ নতুন উৰণ সেতুৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা গ্ৰীণ বাছৰ খুন্দাত থিতাতে নিহত এজন লোক গ্ৰীণ বাছৰ সৈতে মুখামুখি সংঘৰ্ষত নিহত হয় স্কুটি আৰোহী লোকজন গোৱালপাৰাৰ দেওশিলাত পথ দুৰ্ঘটনা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথত লুটি খাই বাগৰি পৰে বাহনখন দুৰ্ঘটনাত বাহনখনৰ 2 আৰোহী আহত ডিব্ৰুগড়ৰ লাহোৱালত শিশু ধৰ্ষণৰ ঘটনা আৰক্ষীৰ জালত 17 বছৰীয়া লম্পট টেপৰ চালি কুঁহিয়াবাৰী গাঁৱত সংঘটিত হৈছে এই জঘন্য ঘটনা ঘটনাৰ সময়ত অকলশৰে আছিল 3 বছৰীয়া শিশুটি মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা বৰাগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গ'ল এজনৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন বাহনসহ চালকৰ জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত এই দুৰ্ঘটনা দক্ষিণ শালমৰাৰ ফকীৰগঞ্জৰ শান্তিপুৰত ভয়ংকৰ নাও দুৰ্ঘটনা কোনোমতে সাঁতুৰি প্ৰাণ ৰক্ষা নাওখনৰ প্ৰায় 20 গৰাকী যাত্ৰীৰ নাওখনত আছিল কেইবাখনো বাইক স্থানীয় ৰাইজৰ তৎপৰতাত উদ্ধাৰ নাওখন তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ বাঙালীপাৰাত শহুৰেকৰ ঘৰলৈ গৈ আক্ৰমণৰ বলি এজন লোক লোকজনৰ পত্নীৰ ভাতৃয়ে দুই যুৱকৰ সৈতে মিলি আক্ৰমণ কৰিলে ভিনীহেয়েকক ঘটনা সন্দৰ্ভত ফুৱাকপুৰ আৰক্ষী চকীত এজাহাৰ কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ উত্তৰ পূব ভ্ৰমণ অসম মণিপুৰ ভ্ৰমণলৈ অহা ৰাহুল গান্ধীক উষ্ম আদৰণি দুই ৰাজ্যৰ কংগ্ৰেছ নেতৃত্বৰ ফালাইত আশ্ৰয় লৈ থকা শ্ৰীবামৰ শৰণাৰ্থীৰ সৈতে মত বিনিময় ৰাহুলৰ শিলচৰৰ পৰা ইম্ফললৈ ৰাহুল গান্ধী মণিপুৰৰ 3টা স্থানত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি হিংসাৰ বলি হোৱা ভুক্তভোগীক সাক্ষাৎ ৰাহুল গান্ধীৰ বিয়লি মণিপুৰৰ ৰাজ্যপালক সাক্ষাৎ কৰাৰ লগতে অসম আৰু মণিপুৰৰ কংগ্ৰেছ নেতৃত্বৰে ৰাহুল গান্ধীৰ বৈঠক তিনিচুকীয়াৰ পেঙেনিৰ 5 নম্বৰ ডিব্ৰুজানত বিধ্বংসী অগ্নিকাণ্ড জুইত জাহ গ'ল এটা বাসগৃহ অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি নষ্ট শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ
হুজাই রাজপথত বন্যহস্তীর আতঙ্ক থেপেলাগুড়ি অঞ্চলের পথত বন্যহস্তীর অবস্থান হাতির মুক্ত বিচরণত আতঙ্কিত পথচারীর অঞ্চলবাসী রাইজে জনাঞ্চললৈ খেদি পঠিয়ালে অকলশরীয়া হাতীটুক শনিবারের নিশারপরা রহস্যজনকভাবে রহার রূপহীতলীর নিরুদ্দেশ হয়ে আছে এজন যুবক যুবকজন রূপহীতলীর নিকুঞ্জ ডেকা ঘটনা সন্দর্ভত রহা আরক্ষী থানাত এজাহার দাখিল করেছে ভুক্তভোগী পরিয়ালে বটদ্রোয়া আরক্ষীর বিরুদ্ধে রাইজর প্রতিবাদ রাইজে অভিযোগ দিয়ার পিছতো বটদ্রোয়া আরক্ষীয়ে ড্রাগস সরবরাহকারীক গ্রেপ্তার নকরার অভিযোগ প্রতিবাদী রাইজর গুয়াহাটী পৌর নিগমের কাণ্ড জ্ঞানহীন কাণ্ড হাউকুচির জনবসতিপূর্ণ অঞ্চলত রাজপথত আবদ্ধ করে স্থাপন করলে ডাম্পিং গ্রাউন্ড পৌর নিগমের কাণ্ডক লৈ ক্ষোভিত স্থানীয় রাইজ ক্ষেত্রীত ছাত্র সন্থার প্রতিবাদী কার্যসূচী রাষ্ট্রীয় ঘাইপথ মেরামতির দাবিত এই প্রতিবাদ জরাজীর্ণ রাজপথত টুলকর বাতিলর দাবিতো ছাত্র সংগঠনটোয়ে সাব্যস্ত করে প্রতিবাদ নারী নির্যাতনের ঘটনার বিরুদ্ধে রঙাপাড়াত প্রতিবাদী সমদল চাহ জনজাতি ছাত্র সন্থার নেতৃত্বত প্রতিবাদলে ওলাই আহিল রাইজ নারী নির্যাতনের ঘটনায় জড়িত সকল কঠোরের কঠোরতম শাস্তি দাবি প্রতিবাদকারীর গুয়াহাটী নুনমাতিস্থিত কেন্দ্রীয় বিদ্যালয়ের সম্মুখত অভিভাবকর প্রতিবাদ মাচুল বৃদ্ধির বিরুদ্ধে গুয়াহাটির শোধনাগার কর্তৃপক্ষের বিরুদ্ধে প্রতিবাদত নামিল 150 অভিভাবক প্রতিবাদত উত্তাল গোলাঘাট চাহ জনগোষ্ঠীর জাতিগত প্রমাণপত্র জালিয়াতি করা সকল গ্রেপ্তারের দাবি ভারতীয় চাহ মজদুর সংঘর গোলাঘাট শাখার শ শ্রমিকে রূপায়ণ করে ধর্ণা কার্যসূচী মেরাপানীত আরক্ষী থানা ঘেরাও দল সংগঠনের দিনের 12 বজালৈ মেরাপানীর দোকান পোহার বন্ধ ঘোষণা দলর নাগাল্যান্ডত NSCNএ জব্দ করা মেরাপানীর এজন ব্যবসায়ীর দুখন ডাম্পার মোকলাই অনার দাবিত প্রতিবাদ দক্ষিণ শালমরার জরুয়াচরত আরক্ষী জওয়ানের দাদাগিরি কেবাজনক গুরুলা গুরুলকে প্রহার করে আরক্ষী জওয়ান জহিরুল ইসলামে দুই ফৈদর মাজত ভূমিকেন্দ্রিক বিবাদক লৈ সংঘাতের মাজতে সংঘটিত হয় এই ঘটনা টকার বিনিময়ত টকা গুয়াহাটির মাঝমজিয়াত চলি আছে এখন রমরমিয়া টকার বাজার গুয়াহাটির রিজার্ভ ব্যাংকের সম্মুখতে দীর্ঘদিন ধরে চলি আছে টকার কিনা বেচা টকার বাজারখনত চলে কেবল কমিশনের অঙ্ক আজি গুয়াহাটির হাউসফেডস্থিত এওনেস্ট আয়ুর্বেদিক ক্লিনিকের দ্বিতীয় শাখার শুভারম্ভণি হয়েছে অনুষ্ঠানের শুভারম্ভণি করে অভিনেতা কপিল বরাই প্রথমত শাখাত বিপুল সঁহারি লাভ করার বাবে মুক্তি করা হয় দ্বিতীয় শাখা অনুষ্ঠানত ডক্টর দীপ্তিরেখা শর্মা বিনীতা শর্মা উপস্থিত থাকে করিমগঞ্জর পাথারকান্দিত হেরোইন সহ গ্রেপ্তার সরবরাহকারী ধৃত সরবরাহকারী রেহানউদ্দিন আরক্ষী এখন স্কুটিত অভিযান চলায় 9টা সাবনের বাকসত 105 গ্রাম সন্দেহযুক্ত হেরোইন জব্দ করে হোজাই যমুনামুখত ড্রাগস সহ আরক্ষীর জালত দুই সরবরাহকারী ধৃত জাকির হোসেন আর সাদ্দাম হোসেন আরক্ষীর অভিযানত জব্দ বৃহৎ পরিমাণের নেশাজাতীয় টেবলেট হাজুত রাইজর রুখত ড্রাগস আসক্ত যুবক রামদিয়া উজানকুড়িত রাজহুয়া সভার মাজতে রাইজে ধরলে ড্রাগস আসক্ত যুবকজনক ধৃত যুবকজন মিন্টু ডেকা আরক্ষী আটক করে ড্রাগস আসক্ত যুবকজনক বাক্সার মুসলপুরত বিজেপি নেতার পিতৃর অমানবীয় কাণ্ড বিষ দি হত্যা করলে 4টাক ছাগলী বাক্সা জেলার মুসলপুরের সমীপবর্তী চরাইমারীত সংঘটিত হয়েছে এই অমানবীয় ঘটনা মহানগরীর জালুকবাড়ির তেতেলিয়াত মহিলার ক্ষোভ জাগ্রত মহিলা সমিতির পুনর্গঠনের দাবিত রাজপথলে ওলাই আহিল মহিলাসকল পূর্বর কমিটির সভানেত্রী আর ধনভরালীর বিরুদ্ধে ধন আত্মসাতের অভিযোগ শিবসাগরত অধ্যক্ষ হত্যাকাণ্ডক লৈ অব্যাহত প্রতিক্রিয়া চাই বিকাশ একাডেমির প্রাঙ্গণত রাজেশ বাবুর শ্রদ্ধাঞ্জলি অনুষ্ঠান শ্রদ্ধাঞ্জলি অনুষ্ঠান বহু সংখ্যক অভিভাবক আর ছাত্র ছাত্রী অংশগ্রহণ করে মহানগরীর রাষ্ট্রীয় ঘাইপথত মরণ ফান ক্ষেত্রীত ইখনের পাশত সিখন বাহন দুর্ঘটনাত পতিত পথর দুরবস্থার বাবে সংঘটিত দুর্ঘটনাসমূহ সোনাপুর নাজিরাহাট টোলগেটর প্রায় 12 কিলোমিটার ব্যবধানত সংঘটিত হল এই দুর্ঘটনা নিউজ18 অসম নর্থ ইষ্টৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছতে গালৰিন ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ জৰাজীৰ্ণ ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ ব্যৱস্থা গ্ৰহণ কৰিলে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে বানৰ পাছত ধুবুৰীৰ বজাৰত মূল্যবৃদ্ধিৰ জুই বজাৰে বজাৰে শাক পাচলিৰ অত্যধিক মূল্যবৃদ্ধি মূল্যবৃদ্ধিয়ে কোঙা কৰি তুলিছে ধুবুৰীৰ সৰ্বসাধাৰণ লোকক খবৰ নাই যোগান বিভাগৰ বোকাখাটৰ নিকৰিঘাটত বানত পৰি এজন লোকৰ মৃত্যু মৃত লোকজন বৰিং কুটুম পশুধনের বাবে ঘাঁ কাটবলে কৈছিল লোকজন স্থানীয় লোকে উদ্ধার করে রবিং কুটুমর মৃতদেহ বিলাসীপাড়াত বানত পরি এজনের মৃত্যু মৃত লোকজন সোনকোষর বৈলকামারি প্রথম খণ্ড গাঁর আসান আলী মরাপাত ধুবলে পথারত নামিছিল লোকজন SDRFএ উদ্ধার করে লোকজনের মৃতদেহ পশ্চিম গোয়ালপাড়ার রামহরিশর নাকালিপাড়াত ব্রহ্মপুত্রত যুবকর সলিল সমাধি মৃত যুবকজন আকাশ আলী ব্রহ্মপুত্রত গা ধুবলে নামিছিল যুবকজন চিকিৎসালয়ত মৃত ঘোষণা যুবকজনক নুমলীগড়ত মৃতকর সৎকারের বাবে নাই শুকান ঠাই রাজপথের কাশত সৎকার করবলগিয়া হয়েছে মৃতকর ব্রহ্মপুত্রর বানর বাবে নুমলীগড়ের মহুরামুখর এক নম্বর গরৈমারীত হাহাকার
Urang Rastio Donor, Kurasali, Bonhibir, Homipot, Pasto, Notir Parot, Tekapote Bakar Mitu, Bonkorbia Protector Mito Baktu, Bon Bivake of Bakar Mito de Tarkori, Homponokore, Moronotor Porica. Sunar Banot Nostohol, Bigavica, Botsuluker Kitty, Murekopale Hadisa Sohakri Hoke, Urunaslor Praboha, Menzek, Nur Bahonipani, and Tonkokori Toko Kriki Hosso. বন্যাৰ কৃষকক সহায় কৰিব কৃষি বিভাগে গোলাঘাটৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰি সহায়ৰ আশ্বাস প্ৰদান কৰে কৃষি মন্ত্ৰী অতুল বৰাই বানত ক্ষতিগ্ৰস্ত ৰাজ্যৰ হাজাৰ হাজাৰ কৃষক জটক সংবাদত এখিনিতে সময় বাণিজ্যিক বিৰতিৰ এইটো মাইথান ষ্টিল নহয় অ' ওচৰ সুবুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল এইটো মাইথান ষ্টিল নহয় অ ওচৰ সুবুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল লিজি গহে উনে কারো ঘটনাৰ দিনা পৰীক্ষাৰ খবৰ দিছিল দেউতাক এ গুড কমপ্লেইন পৰীক্ষা ভালে হৈছিল দেউতাকৰ স্কুটিত কি যে আনন্দ মনেৰে ঘৰলৈ ভতিছিল তাকি হৰি দেউতাক এতিয়া হৈ পৰিছে আবিকিক ওই যে বাবা পড়া ভাল হৈছে না তোমাৰ কৈ যাওঁ বাবা পৰীক্ষা ভাল হ'ব মই কৰা বাছি বাছি কৈ আছে মই চলি লগত যাই থাকে ভগৱানক কি ভাল কৰলা হ'ব ভগৱান তোমাক তুমি জানো ভাল কৰিছ না বেয়া কৰিছ তুমি জানো এইজন হৰলালে যোৱা তিনিদিন ধৰি গুৱাহাটীৰ নলাই নলাই পুত্ৰক বিচাৰি চলাথ কৰিলে এন ডি আৰ এফ এছ ডি আৰ এফৰ জোৱান থমকি ৰলেও এবাৰলৈ ৰৈ যোৱা নাছিল অবিনাশৰ পিতৃ হৰলাল মুখ্যমন্ত্ৰীয়ে হৰলালক কৈছিল ঘৰলৈ যাবলৈ কিন্তু হৰলাল ঘৰলৈ যোৱা নাছিল কালি আকৌ ৰাতিপুৱা আহিবি কিন্তু আজি দেওবাৰে মৰ্গত অবিনাশক চিনাক্ত কৰি ওলাই অহাৰ পিছত যেন সকলো শেষ হৈছিল নিজক সান্তনা দিয়াৰ বাহিৰে অবিনাশৰ পিতৃ মাতৃৰ সন্মুখত আৰু একো পথ নাই চুলি যদি লাগি লোৱা মই যদি উমৰি থাকি লোৱা মই বহুত শান্তি পালো মই কিবা কাৰণত মোৰ কাৰো কমপ্লেইন নাই কোনো কমপ্লেইন নাই নাই স্কুলৰ পৰীক্ষা ৰিজাল্ট ভাল কৰিছে উল্লেখযোগ্য যে বৃহস্পতিবাৰে নিশা ঘটনাটো হোৱাৰ পিছৰে পৰা চান্দমাৰী আৰক্ষী এন ডি আৰ এফ এছ ডি আৰ এফ আৰু জি এম চিৰ কৰ্মচাৰীসকলেও অবিনাশক বিচাৰি চলাইছিল যুদ্ধ সদৃশ অভিযান ধাৰাসাৰ বৰষুণৰ মাজতো গুৱাহাটীৰ গেলা নৰ্দমাবোৰত অবিনাশক বিচাৰি অতি তৎপৰতাৰে অভিযান চলাইছিল প্ৰতিটো বিভাগে পিছে বহুজনে কবৰ দৰেই এনে তৎপৰতা যদি সদায় থাকিলেহেঁতেন তেন্তে হয়তো অবিনাশৰ দৰেই এটি কণমানিয়ে পখিলা খেদাৰ বয়সতে এই ধুনীয়া ধৰণী এৰি যাবলগীয়া নহ'লহেঁতেন কাৰ ভুলৰ বাবে অবিনাশৰ প্ৰাণ গ'ল সেয়া অন্য এক বিতৰ্কৰ বিষয় কিন্তু সকলোৱে প্ৰাৰ্থনা কৰিছে যেন আৰু এটি অবিনাশৰ জীৱন শেষ নহয় গুৱাহাটীৰ নলাত অসীম কুমাৰ দত্ত প্ৰিয়ব্ৰত গগৈ অজয় বৰ্মনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজপথ নে মৃত্যুপথ জৰাজীৰ্ণ ৰাজপথ উন্মুক্ত নলা মহানগৰীত খোজে খোজে মৃত্যু বিভীষিকা
বাৰিষা কালত মহানগৰবাসীৰ জীৱনক লৈ হেতালি চৰকাৰ প্ৰশাসনৰ। মহানগৰীৰ প্ৰান্তে প্ৰান্তে মৰণ ফাণ্ড পাতি ৰৈ আছে ঠিকাদাৰী প্ৰতিষ্ঠানসমূহ। এই ভয়াৱহ দৃশ্য মহানগৰীৰ হাউকুচি অঞ্চলৰ। লখৰাৰ পৰা নেপালী মন্দিৰ সংযোগী মূল পথৰ মাজতে খন্দা হৈছে এটা গভীৰ নলা। কিন্তু নলাটোত পথচাৰীৰ সুৰক্ষাৰ বাবে নাই কোনো সুনিৰ্দিষ্ট সতৰ্কবাণী। উন্মুক্ত নলাৰ মূৰত মাত্ৰ এখন টিনপাত দিয়েই দায়িত্ব সামৰিছে নিৰ্মাণকাৰী প্ৰতিষ্ঠানে। দ্রুত সংবাদ। মাজুলীর শ্রীরামপুরিয়া অঞ্চলের বহুবিঘা কৃষিভূমি বর্তমানে উচলভগ্ন। অতি কষ্টরে করা আহুধান, বোরোধান আর মিলেটর কৃষি পচিছে পানির তলত। মূরে কপালে হাত দিছে অসহায় কৃষকে। বরাকর বান পরিস্থিতি পর্যবেক্ষণ কেন্দ্রীয় মন্ত্রী পবিত্র মার্ঘেরিটার। বরাকত ভিন্ন প্রান্তত কেন্দ্রীয় মন্ত্রীজনে বুঝ লয় বান পরিস্থিতির। বন্যার্থ লোকের সত্যিও মত বিনিময় করে মন্ত্রী পবিত্র মার্ঘেরিটার। কাজিরঙা রাষ্ট্রীয় উদ্যান আর টাইগার রিজার্ভর মুঠ 233টা বন শিবিরের 69টা বন শিবির আজির জলমগ্ন। গড় পালিকে ধরে বানত মৃত্যু হয়েছে 131টা বন্যপ্রাণীর। বাহনের খুন্দাত মৃত্যু খবতিছে দুটা পহুয়ে। 37 নম্বর রাষ্ট্রীয় ঘাইপথ অতিক্রম করে কার্বি পাহাড়ের দিকে গতি করা বন্যপ্রাণী নিরীক্ষণের অত্যাধুনিক প্রযুক্তি ব্যবহার করেছে উদ্যান কর্তৃপক্ষ। ব্যবহার হয়েছে অত্যাধুনিক থার্মেল সেন্সর ড্রোন। কিছু উন্নত হয়েছে মাজুলীর বান পরিস্থিতি, অবশ্যই এতিয়াও জলমগ্ন হয়ে আছে বহু অঞ্চল। অন্ত পড়া নাই মথাউরির বাহিরের শালমরা, মেলাগড়, কলনিবাড়ি আদি বহু গাঁর রাইজর দুর্দশা। ভয়ঙ্কর বান পরিস্থিতি কিছু পরিমাণে উন্নত হল যদিও আজিও গুয়াহাটীত সাধারণ অবস্থালে অহা নাই ব্রহ্মপুত্রর জলস্তর। ব্যাহত গুয়াহাটী উত্তর গুয়াহাটী সংযোগী ফেরি সেবা। বোকাখাতত বানর গছত আশ্রয় বাঘর। বোকাখাত ধনশ্রীমুখ লালুং চাপরিত গছর উপর আশ্রয় ললে এটা ঢেকিয়াপতিয়া বাঘে। বানর পর অসহায় কাজিরঙার বন্যজীবকুল। তিনিচুকীয়া জেলাত বান কমিছে যদিও অন্ত পড়া নাই বানত আক্রান্ত লোকের সমস্যা। তিনিচুকীয়া জেলার নতুন গাঁত বানপীড়িতর মাজত হাহাকার। এটুপি খোয়া পানির হাহাকার বন্যার্থ। কাজিরঙার রাজপথত পরিবহন মন্ত্রী কেশব মহন্ত তদারক করলে কাজিরঙার রাজপথরে চলাচল করা যান বাহনের গতিবেগ। জখলাবন্ধার রাঙলুর রাষ্ট্রীয় ঘাইপথত দেখা গেল পরিবহন মন্ত্রীগী। শিবসাগরের মাজুমেলিয়াত বন্যার্থর হাহাকার। 29 জুনের পর বানত ডুব গই আছে বৃহত্তর অঞ্চল। দুর্যোগের সময় অঞ্চলটলে যাওয়া নাই কোনো জনপ্রতিনিধি। খাদ্য সংকটত বন্যার্থকে ধরে পশুধন হব। কলঙ্গর বানে নষ্ট করেছে কলিয়াবরের হাজার হাজার বিঘা কৃষিভূমি। কলিয়াবরের পশ্চিম অঞ্চলত অধিক কৃষিভূমি নষ্ট হয়েছে কলঙ্গর বানত। শাক পাচলির বিঘায় বিঘায় মরাপাটর খেতে ডুব গেছে কলঙ্গর বানত। কলঙ্গর পাহাড়িয়া উপনৈ মিছা আর ডিজর পানিয়ে কলিয়াবরের পশ্চিম অঞ্চলত বৃদ্ধি করেছে কলঙ্গর জলস্তর। যার ফলত জলমগ্ন হয়েছে মিছামুখ, খালুয়াটি, গড়গুড়ি, শিবস্থান আদি অঞ্চল। অখিল গগৈর শলাগ ললে মন্ত্রী অতুল বরায়। দেওবারে বোকাখাত সমষ্টিত কলর ভূর লৈ বান পরিস্থিতি পর্যবেক্ষণ করেছিল বিধায়ক অখিল গগৈয়ে। বিপদের সময় দল মত নির্বিশেষে সকলো রাইজর কাষত থিয় হব লাগে বলে মন্তব্য অতুল বরার। কাজিরঙার বান পরিদর্শন মন্ত্রী অতুল বরার। পানবাড়ির বন্যপ্রাণী উদ্ধার আর পুনঃসংস্থাপন কেন্দ্র পরিদর্শন করে মন্ত্রী অতুল বরায়। বানত মাতৃহারা হওয়া গড় আর হাতী পোয়ালির স্বাস্থ্যর বুঝ লয় মন্ত্রীগী। শিবসাগর আর ডিমৌ দিচাং নদীর বাহনী পানীত আজিও ডুব গৈ আছে বিস্তীর্ণ অঞ্চল। খামুন, খনিকর, বরপাত্র গোহাঁগাঁও, বাকসু অঞ্চলের প্রায় বিলাক বাটপথ এতিয়া পানির তলত। বানর কবলত ডিমৌর 15 হেক্টর কৃষিভূমি। খাদ্যর সংকটত ভুগিছে 10,000রও অধিক পশুধন। বর্তমানেও পানির তলত খামুন স্বাস্থ্যকেন্দ্র, সম্পূর্ণ পানির তলত। বান বিধ্বস্ত তামার হাতত বানাক্রান্তর জলবন্দী হাজার হাজার পশুধন। খাদ্য সংকটত অঞ্চলটির হাজার হাজার পশুধন। সরকারি সাহায্য নোপার অভিযোগ বন্যার্থর। যোরহাটর বান পরিস্থিতি পর্যবেক্ষণ সাংসদ গৌরব গগৈ। সাংসদগিয়ে বানাক্রান্ত রাইজর ক্ষয়ক্ষতির খবর লওয়ার দুর্বল মথাউরি তথা বানসমূহর মেরামতি তথা পুনর্নির্মাণের কাম কাজের বুঝ লয়। তামার হাতত বান কমিছে যদিও অব্যাহত আছে খহনীয়া। গয়া রাইজে নিজাববীয়াকৈ চেষ্টা অব্যাহত রাখিছে কড়া খহনীয়া প্রতিরোধর। গারুপাড়া, বাগডোগ্রা অঞ্চলত খহনীয়ার কালরূপ। বান কমিছে যদিও তেজপুরের কলিবাড়ীত আতরা নাই বন্যার্থর দুর্দশা। আজিও পথর দাঁতিতে তম্বু তরি আছে প্রায় 20টারও অধিক পরিয়ালে। বন্যার্থর মাজত শিশু খাদ্য বিতরণ নকরার অভিযোগ। গহপুরত এবেলি বানে দিশহারা করলে বহু পরিয়ালক। বানত শতাধিক গাঁও প্লাবিত হয়েছিল গহপুরত।
বানৰ কবলত পৰিছিল প্ৰায় 80,000 লোক বানত উটি গল সহস্ৰাধিক পশুধন মানকাছৰত জিলা আয়ুক্ত আৰু বিধায়কৰ দলৰ বানৰ বানবিধ্বস্ত চৰাঞ্চল পৰিদৰ্শন শিশুমাৰাৰ চৰ খাকৰাৰ চৰ চৰাঞ্চলৰ আশ্ৰয় শিবিৰ পৰিদৰ্শন জিলা আয়ুক্তৰ দক্ষিণ শালমৰা মানকাছৰ জিলাত বানৰ কবলত 50খনৰো অধিক গাঁও খোৱাঙৰ গৰৈমাৰীত বন্যাৰ্তৰ হাহাকাৰ মথাউৰিৰ ওপৰতে আশ্ৰয় গ্ৰহণ কৰিছে অসহায় বানাক্ৰান্ত লোকে বন্যাৰ্তৰ মাজত দেখা দিছে খাদ্য সংকটে খাদ্যৰ অভাৱত ভুগিছে পশুধনসমূহে টিম মাজুলীৰ উদ্যোগত মাজুলীত বানপীড়িত ৰাইজক বান সাহায্য বিতৰণ নৈপৰীয়া গাঁও মেৰাগড় কলনীবাৰী শালমৰা দুই নম্বৰ স্পাৰ দক্ষিণপাত কৈবৰ্ত গাঁও পোহৰাদিয়া আদি অঞ্চলত বিতৰণ কৰে খাদ্য সামগ্ৰী চৰাইদেউ জিলাত বানাক্ৰান্ত ৰাইজৰ কাষত দল সংগঠন জিলাখনৰ সোণাৰী আৰু মাহমৰাৰ বিভিন্ন স্থানৰ বানাক্ৰান্ত ৰাইজৰ কাষত দল সংগঠনৰ কৰ্মকৰ্তা উপস্থিত হৈ সহায়ৰ হাত আগবঢ়াইছে মণিপুৰৰ জিৰিবামত প্ৰতি নিশা গুলীচালনা ৰাহুল গান্ধীৰ ভ্ৰমণৰ প্ৰাক্ষণত গুলীচালনা জিৰিবামত নিৰাপত্তাৰক্ষীৰ বাহনলৈ ধাৰাসাৰ গুলীচালনা দুৰ্বৃত্তৰ নিৰাপত্তাৰক্ষীক টহল দিয়াত বাধা একাংশ লোকৰ জিৰিবামৰ গুলেৰ থলত অচিনাক্ত দুৰ্বৃত্তই গুলীচালনা কৰে নিৰাপত্তাৰক্ষীৰ বাহনত প্ৰত্যুত্তৰত নিৰাপত্তাৰক্ষীয়েও গুলীচালনা কৰাত দুয়োপক্ষৰ মাজত বেছ কিছু সময় ধৰি সংঘৰ্ষ হয় ঘটনাৰ পিছতে অঞ্চলটোত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে মহাৰাষ্ট্ৰৰ ৰায়গড় দুৰ্গত ডাৱৰ বিস্ফোৰণৰ ফলত নিমিষতে দুৰ্গটোত হাহাকাৰ অৱস্থা কিছু সময় পানীৰ তীব্ৰ সোঁতত আবদ্ধ হৈ পৰিল দুৰ্গটো পৰিদৰ্শন কৰিবলৈ অহা বহু পৰ্যটক ধাৰাসাৰ বৰষুণৰ বাবে মুম্বাইত ভয়ংকৰ কৃত্ৰিম বানৰ বাবে বন্ধ হৈ পৰিছে ৰেল আৰু বাছ সেৱা বন্ধ ঘোষণা কৰা হৈছে মুম্বাইৰ সকলো চৰকাৰী আৰু ব্যক্তিগত শিক্ষানুষ্ঠান হাৰিয়ানাৰ ৰোডৱেজৰ পঞ্চকুলাত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত আহত 40জনৰো অধিক স্কুলীয়া শিশু নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথতে বাগৰি পৰে তীব্ৰভোগী স্কুল বাছখন সোমবাৰে বিয়লি হেমন্ত চোৰেন মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ বিৰচা মণ্ডপত শপত গ্ৰহণ কাৰ্যসূচী বিধানসভাত সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব লাগিব মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনৰ প্ৰাৰ্থিত্বক লৈ দুভাগত বিভক্ত হৈছে ডেমক্ৰেটিক দল জো বাইডেনক আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰচাৰৰ পৰা আঁতৰি থকাৰ আহ্বান একাংশ নেতাৰ জগন্নাথ ৰথযাত্ৰাক লৈ দ্বিতীয় দিনাও উখল মাখল উৰিষ্যাৰ পুৰী দেওবাৰৰ পৰা আৰম্ভ হোৱা পুৰীৰ ৰথযাত্ৰাত দেশ বিদেশৰ লাখ লাখ ভক্ত আৰু দৰ্শনাৰ্থীৰ ভিৰ আৰম্ভণিৰ দিনাই হেঁচা ঠেলাত আহত কেইবাজনো ভক্ত ৰথযাত্ৰাৰ মাজতে বাংলাদেশৰ বগৰাৰ পালবাৰাত বিদ্যুৎস্পৃষ্ট হৈ 6জন ভক্তৰ মৃত্যু বিদ্যুৎস্পৃষ্ট হৈ গুৰুতৰভাৱে আহত প্ৰায় অৰ্ধশতাধিক ভক্ত উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাৰ পাছতে জ্বলি উঠে ৰথখন দুদিনীয়া সূচীৰে মস্কোলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীয়ে সাক্ষাৎ কৰিব ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক অংশ ল'ব 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত 9 জুলাইত মস্কোৰ পৰা অষ্ট্ৰিয়ালৈ যাব মোদী বান পৰিস্থিতিক লৈ বিজেপিৰ বিৰুদ্ধে সৰব অখিল গগৈ ডিব্ৰুগড়ত বান পৰিস্থিতিক লৈ অখিল গগৈৰ সংবাদমেল অসমৰ বান পৰিস্থিতিক লৈ কেন্দ্ৰীয় চৰকাৰৰ ভূমিকাত ক্ষুব্ধ অখিল গগৈ 2025 চনৰ BTC-ৰ পৰিষদীয় নিৰ্বাচনৰ বাবে সাজু UPPL দল বিজেপিৰ সৈতে চামিল হৈ নিৰ্বাচন খেলাৰ কথা ঘোষণা প্ৰমোদ বড়োৰ BTR-ত BPF-ৰ অস্তিত্ব নাই বুলি কটাক্ষ প্ৰমোদ বড়োৰ ৰাহুল গান্ধীক প্ৰদেশ কংগ্ৰেছৰ স্মাৰক পত্ৰ অসমৰ বান সমস্যা সংসদত উত্থাপন কৰিবলৈ ৰাহুলক আহ্বান বিগত 5 বছৰত বিজেপি চৰকাৰে পথ আৰু মথাউৰি নিৰ্মাণ আৰু মেৰামতিৰ বাবে একো নকৰিলে বুলি পত্ৰত অভিযোগ প্ৰদেশ কংগ্ৰেছৰ অসমৰ ৰাষ্ট্ৰীয় পেডলাৰ জেনিছা বিপুলৰ সফলতা তেজপুৰত সামৰণি পৰা সদৌ অসম মেজৰ ৰেংকিং টেবুল টেনিছ প্ৰতিযোগিতাত ৰাণাৰ্ছ আপ খিতাপ লাভ কৰিছে 9 বছৰীয়া জেনিছাই মহানগৰীৰ সৰু সজা ষ্টেডিয়ামত 6দিনীয়াকৈ অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় দবা খেল প্ৰতিযোগিতাৰ সফল সামৰণি স্মাৰ্ট গুৱাহাটী চিটি প্ৰকল্পৰ অধীনত অনুষ্ঠিত হৈছিল প্ৰথমবাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় দবা খেল কোকৰাঝাৰ চহৰত ABMC-ৰ সজাগতামূলক ৰেলী ধৰ্ষণ হত্যাকে ধৰি ভিন্ন অপৰাধমূলক ঘটনাৰ বিৰুদ্ধে এই ৰেলী বাহিৰ কৰে ABMC-য়ে মুক্তাপাৰাৰ পৰা আৰম্ভ হোৱা ৰেলী কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অন্ত পৰে গহপুৰৰ বৰজহাবাৰীত যাতায়াতত দুৰ্ভোগ ৰাইজৰ ব্ৰহ্মচান নৈৰ ওপৰেৰে বিপদসংকুল যাতায়াত অব্যাহত ৰাইজৰ নৈখনৰ ওপৰত দিয়া 3ডাল লোহাৰ চিৰিৰে যাতায়াত অসহায় গাঁওবাসীৰ ঢেকিয়াজুলিৰ ৰাক্ষসমাৰীৰ অসুৰমাৰীত ধোৱাচাঙত জলজীৱন মিছন আঁচনি হাজাৰ হাজাৰ কোটি টকা ব্যয় কৰি আঁচনি ৰূপায়ণৰ পাছতো ৰাইজে নাপালে খোৱা পানী আজিও সম্পূৰ্ণ নহ'ল দুবছৰ পূৰ্বে আৰম্ভ কৰা আঁচনিৰ কাম ওদালগুৰিত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুৰৱস্থাই জলাকোলা খুৱাইছে জিলাখনৰ ৰাইজক নোৱা নৈত খহি পৰাৰ উপক্ৰম হৈছে 6 মাহ পূৰ্বে নিৰ্মাণ কৰা দলংখন কোটি কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল দলংখন নৱকাৰ নীলবাগান চান্দানপুৰৰ
দহ নম্বৰ ৱাৰ্ডত পথৰ দুৰৱস্থা। পথটোৰে যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিছে স্থানীয় ৰাইজকে ধৰি কণ কণ শিক্ষাৰ্থীসকলে। পথছোৱা মেৰামতিত দুৰ্নীতিৰ অভিযোগ ৰাইজৰ। শোণিতপুৰৰ ৰাক্ষসমাৰী কৃষিচক্ৰত তৈল খেজুৰ পুলি ৰোপণ কাৰ্যসূচী। শোণিতপুৰ জিলা প্ৰশাসন, কৃষি বিভাগ আৰু কে ই কাল্টিভেশ্যনৰ উদ্যোগত ৰাষ্ট্ৰীয় ভোজ্য তেল অভিযান আঁচনিৰ অধীনত ৰূপায়ণ কৰা হয় এই কাৰ্যসূচী। সমগ্ৰ স্বাধীনতা দিৱসৰ প্ৰাক্তনত উত্তৰ পূবৰ এন চি চি দল সাজু হৈছে নিজ নিজ সমৰ কলাৰে। উত্তৰ পূৰ্বাঞ্চলৰ পৰা নিৰ্বাচিত হোৱা চাৰিটা দলে খানাপাৰাত প্ৰদৰ্শন কৰিব অনুষ্ঠান। বৰপেটা ৰোডত প্ৰয়াত অমৰেন্দ্ৰ দাস, সত্ৰজিৎ দাস আৰু বিনীতা দাসৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। পদু অসমতেত উত্তীৰ্ণ শিক্ষক পৰিয়াল কল্যাণ মঞ্চৰ উদ্যোগত অনুষ্ঠিত হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আৰু স্মৃতিচাৰণ সভা। শত্ৰুৰ বিপক্ষে বীৰত্বৰে যুঁজ দি দেশৰ হকে প্ৰাণাহুতি দিয়া দুধনৈৰ নিকটৱৰ্তী দামৰাৰ শ্বহীদ বাবলু ৰাভালৈ মৰণোত্তৰভাৱে কীৰ্তি চক্ৰ সন্মান প্ৰদান। শ্বহীদ বাবলু ৰাভাৰ পত্নী লিপিকা ৰাভাৰ ৰাষ্ট্ৰপতিৰ পৰা গ্ৰহণ কৰে এই সন্মান। আৰু 2021 চনৰ 3 এপ্ৰিলত ছত্তীশগড়ত নক্সালবাদীৰ সৈতে হোৱা এক ভয়ানক সংঘৰ্ষত শ্বহীদ হৈছিল জোৱানজন। 2011 চনৰ 17 জানুৱাৰীত চি আৰ পি এফৰ 210 কোবৰা বেটেলিয়নত ভৰ্তি হৈছিল বাবলু ৰাভা। এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।